গাইজ এণ্ড ৱেলকাম বেক টু মাই চেনেল। আৰু এতিয়া বাজিছে 9:00, ৰাতিপুৱা অলপ অলপ হৈ আছে বাৰু, ইমান নহয়। আৰু মই উঠিলোঁ, উঠাৰ পাছত মই চাহ তাহ খোৱা নাই, ডাইৰেক্ট ভাবিলোঁ মই কেমেৰাটো হাতত তুলি লওঁ। আৰু কেমেৰাটো হাতত তুলি লৈছোঁ যেতিয়া দিনটোত কি কি কৰোঁ অলপ অলপ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম। আৰু ভাবিলোঁ এতিয়াৰ পৰাই মই ভিডিঅ'টো আৰম্ভ কৰিলোঁ, তেতিয়া মই আকৌ কণ্টিনিউ কৰি থাকিব পাৰিম। গতিকে সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো এতিয়াই আৰম্ভ কৰিলোঁ। আৰু আজি বৃহস্পতিবাৰ হৈছে আৰু আপোনালোক সকলোকে বিশ্বকৰ্মা পূজা বহুত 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 শুভেচ্ছা জ্ঞাপন কৰিলোঁ। এইবাৰ বিশ্বকৰ্মা পূজা যিহেতু প্ৰতি বছৰে পাতিব পৰা নাই, গতিকে মনটো অলপ বেয়া লাগিছে। আৰু আজি মহালয় আছিলে, ৰাতিপুৱা সময়লৈকে আছিলে। আৰু মহালয়টো মই এনেও নাযাওঁৱেই, কিন্তু হ'লেও এবাৰ যিখিনি মানুহ যায় ফুৰিবলৈ তেওঁলোকৰতো বহুত বেছি বেয়া লাগিছে, কাৰণ আজিলৈকে এনেকুৱা এটা মহালয় পাব পোৱা নাই। সেইটো কাৰণে বহুত বেছি বেয়া লাগিছে, কিন্তু হ'লেও পৰিস্থিতি চাই পেলাই আপোনালোকে সকলোখিনি মানিবই লাগিব, কাৰণ পৰিস্থিতি যিহেতু ইমান ভয়ংকৰ হৈ আছে, গতিকে এইটো পৰিস্থিতিত মহালয়া বা আমি পূজা উদযাপন কৰাটো একেবাৰে উচিত নহয়। গতিকে যেনেধৰণে নিয়ম কৰি দিছে তেনেধৰণে আপোনালোকে নিয়মবোৰ পালন কৰক, যাতে আমি সুৰক্ষিত হৈ থাকিব পাৰোঁ। গতিকে এতিয়া দিনটো আৰম্ভ কৰোঁ, প্ৰথমতে একাপ চাহেৰে আৰু চাহকাপ বনাই আনো, তাৰপিছত আপোনাক লগ পাই আছে। আৰু চাহ খোৱাৰ আগতে আপোনালোকে এটা বস্তু দেখাই দিছোঁ, এয়া হৈছে আমাৰ ঘৰত সৰুকৈ পাতিছে বিশ্বকৰ্মা পূজা, আৰু এয়া অলপমান প্ৰসাদৰ ব্যৱস্থা কৰিছে। এওঁলোককো দেখুৱাই দিছোঁ, এওঁলোক আজি একেবাৰে গা পা ধুই একেবাৰে পৰিষ্কাৰ হৈ আছে, চিকচিকীয়া কৰি থৈছে, একেবাৰে গা পা ধুৱালে দিয়ে ৰাতিপুৱা উঠি। এয়া আমাৰ সৰুকে বিশ্বকৰ্মা দেৱতা, আৰু এয়াই যিহেতু আজি বিশ্বকৰ্মা পূজা, গতিকে গাড়ীসমূহ পৰিষ্কাৰ কৰি ৰখাটো আজিৰ দিনটোত কৰিব লাগে, কিন্তু মালা চালা লগোৱা নাই বাৰু। আৰু এইখনকো আজি গা পা ধোৱা হ'ল, একদম চিকচিকীয়া হৈ আছে। এটা খাই আহিলোঁ আৰু এতিয়া আকৌ ৰুমালৈ আহিছোঁ। আৰু বলক আপোনালোকক মাক দেখাই মই এবাৰ মাইকী কৰি আছে বা দেখোঁ। মা এজনী কাপোৰ কি বাচন ধুই আছে, কিবা এটা কৈ দিয়া, হাই বুলি কৈ দিয়া, হাই বুলি কৈ দিয়া, হাই চবকে বিশ্বকৰ্মা পূজা শুভেচ্ছা দিল দিল বুলি কৈ দিয়া, কৈ দিয়া, কৈ দিয়া। অলপ চলপ লাজ কৰিছে বাৰু, প্ৰথম কেমেৰাটো ওলাইছে যে সেইকাৰণে অকণমান লাজ কৰিছে, কিন্তু হ'ব, কেমেৰাটো আকৌ ফেমিলিয়া হৈ যাব, একো নাই। আৰু ভণ্টিক দেখাওঁ বুলি লৈছিলোঁ এবাৰ, এইখিনি বা তাই এইবোৰ কেমেৰা দেখিয়ে পলালে গোটেইজনীক, ইমানেই লাজ কৰিয়া নহয়। সেইটো কাৰণে প্ৰথমবাৰ কেমেৰা তোলালে এনেও অকণমান লাজ কৰে বাৰু, একো নাই। আৰু এতিয়া মই চাহ তাহ খাই ৰেডি হ'লোঁ, আৰু তাৰপিছত মই এতিয়া পূজা কৰি আছে, পূজা কৰাৰ পিছত মই এতিয়া গা ধুমগৈ, গা ধোৱাৰ পিছত প্ৰসাদ চৰসাদ আছে খাবলৈ, আৰু কি কি কৰোঁ আপোনাৰ লগত সকলোখিনি শ্বেয়াৰ কৰি। গা পা ধুই আহিলোঁ আৰু গা পা ধুই মেলি এতিয়া পূজা কৰিছিলে আৰু তাৰ প্ৰসাদ দিছিলে, প্ৰসাদ খাবলৈ লৈছোঁ। আৰু আজি সকলো কাম অকণমান সোনকালে সোনকালে কৰিছোঁ, কাৰণ তাৰ কাৰণ হৈছে যে আজি নামঘৰলৈ যাম, কিন্তু কোন নামঘৰলৈ যাম সেইটো আপোনালোকক মই ৰাস্তাত ক'ম, গতিকে এইটো ছাছপেঞ্চৰ কথা। আপোনালোকৰ লগত প্ৰসাদ দি দিছোঁ আৰু এয়া চব প্ৰসাদ খোৱাত বিজি, এইবোৰ চব প্ৰসাদ খাই আছে। প্ৰসাদ খাইলোঁ, তাৰপিছত আপোনালোকে লগ পাই আছে। এতিয়া আমি বহিছোঁ, বহি পেলাই এয়া খিচিৰি খাবলৈ লৈছোঁ, বিশ্বকৰ্মা পূজা স্পেচিয়েল আজি খিচিৰি বনাইছে আমাৰ কাৰিকৰ দেউতাই। আৰু এবাৰ টেষ্ট কৰি চাওঁ ৰ'ব, মই টেষ্ট কৰাই নাই, খাই চাওঁ। টেষ্টি বনাইছে। আৰু এয়া আমি চব নহয়, মই ভণ্টি খাবলৈ বহিছোঁ, খাই লওঁ, আজি খায়ে আছোঁ। ৰাতিপুৱা উঠাৰ পৰা চাহ খালোঁ, তাৰপিছত প্ৰসাদ খালোঁ, এতিয়া খিচিৰি খাইছোঁ। আচলতে যে ভাত নাখাওঁ সেইটো কাৰণে খিচিৰিকে খাইছোঁ, খিচিৰিটো খাই লওঁ। আৰু এয়া আপোনালোকৰ কাৰণে, আপোনালোকৰ বদলি ময়ে খাই দিম, গতিকে খিচিৰিটো খাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। খাই মেলি আহিলোঁ, কিন্তু মই বেছিকৈ খাব নোৱাৰোঁ,
খিচিৰি মই ইমান বেছিকৈ খাব নোৱাৰোঁ, সেইটো কাৰণে মই অলপমানহে খালোঁ। আৰু এতিয়া আহিছোঁ মই ৰেডি হ'ব কাৰণে নামঘৰলৈ যাবলৈ। আৰু ৰেডি হ'ব কাৰণে মই আপোনালোকক দেখাইছোঁ, দেখিছে কাপোৰৰ দম হৈ আছে, মানে কোনযোৰ কাপোৰ পিন্ধিম মই নিজেই ডিচাইড কৰিব পৰা নাই। মানে চাদৰ মেখেলা এযোৰটো বাৰু মায়ে পিন্ধিব, কিন্তু ইয়াৰ ভিতৰতে মই কোনযোৰ পিন্ধিম মই ডিচাইডে কৰিব পৰা নাই। আচলতে চাদৰ মেখেলা মোৰ নিজৰ নাই বাৰু, মাৰবিলাকে পিন্ধিব লাগিব, এযোৰ ভণ্টিয়ে পিন্ধিব, এযোৰ ময়ে পিন্ধিম। কিন্তু এতিয়া কোনযোৰ ভাবিছোঁ এইযোৰকে পিন্ধো বুলি, এইযোৰ হেৰি হয় কি জানো মই নাজানো দেই, এইটো কি কাপোৰ নাজানো, কিন্তু ভালে লাগে কাপোৰযোৰ মোৰ। নহ'লে এইযোৰ চইচ কৰিছিলোঁ, কাপোৰবোৰৰ নামবোৰ মই নাজানো, কিন্তু এইযোৰ বাৰু মই আগতে দুবাৰমান পিন্ধিছোঁ বাৰু, এইযোৰ পিন্ধিম বুলি ভাবিছোঁ, নহ'লে এইযোৰ। আৰু এইযোৰ আচলতে ব্লাউজটো চুটি হয়, সেইটো কাৰণে এইটো ব্লাউজ এইটো অলপমান দীঘল হয় হাতটো, মুগা ব্লাউজ এইটো পিন্ধিম বুলি ভাবিছোঁ, এইযোৰ পিন্ধিম বুলি ভাবিছোঁ, সেইকাৰণে এইযোৰ ভণ্টিয়ে পিন্ধিব বোলে, সেইটো কাৰণে এই দুযোৰ ভিতৰতে চইচ কৰোঁ। কি পিন্ধিম আপোনালোকক দেখাম বাৰু, মই এইযোৰ পিন্ধিছোঁ, আপোনালোকক দেখাইছিলোঁ যে এইযোৰ পিন্ধিলোঁ লাষ্টত গৈ পেলাই। আৰু এইজনী ভণ্টিও ওলাই আছে ৰেডি, তাইক উলিয়াই আছে মায়ে। আৰু এয়া মোৰ ড্ৰেছ, চিম্পল কৈছোঁ, মই আনকি ইয়েৰিংছো পিন্ধা নাই কাৰণ মোৰ কাণখন ইমান বিষায়। আৰু আপোনালোকে কমেণ্ট কৰি জনাব যে কেনেকুৱা লাগিছে দেখিবলৈ। গতিকে সব ওলাই লওক, তাৰপিছত আপোনালোকক লগ পাই যাব কাৰণে। আৰু এয়া মা গাড়ী উলিয়াইছে, যাব সময়তে বৰষুণ দিবলৈ আৰম্ভ কৰিলে, গতিকে ব'লক এতিয়া গৈ থাকোঁ আৰু, ক'ত যাওঁ আপোনালোকক গাড়ী কৈ থৈছে। আমি আহি আছোঁ আৰু এতিয়া আহিছোঁ তেল ভৰাবলৈ, তেলটো ভৰাই লওঁ। আহি আছোঁ, এয়া এইজনী ফটো মাৰত দি আছোঁ, আৰু আমি আহি আছোঁ গোলাঘাটৰ আঠখেলীয়া নামঘৰলৈ। আৰু এতিয়া আমি যাব পাইছোঁহি, আঠখেলীয়া নামঘৰ গোলাঘাট জিলাৰ ঘিলাধাৰী মৌজাৰ বছাগাঁৱত অৱস্থিত। আৰু ই গোলাঘাট জিলাৰ ঘিলাধাৰী, মকৰং আৰু কাকডুঙাই তিনিখন নদীৰ ওচৰাচুৰিকৈ থকা সংগম স্থানত অৱস্থিত। আৰু এই আঠখেলীয়া নামঘৰ নামকৰণ নামঘৰৰ চৌপাশে থকা আঠটা কুৰিৰ পৰা হৈছে বুলি জনা যায়। আৰু ইয়াৰ পৰাই আঠকুৰীয়া শব্দটিৰ উৎপত্তি হৈছে আৰু মানুহৰ মুখে মুখে বাগৰি ই আঠখেলীয়াৰ ৰূপ ল'লে। আমি আহি পালোঁহি আৰু এয়া গাড়ীখন আমি ৰাখি পেলাই এই নামঘৰলৈ গৈ আছোঁ। আমি এতিয়া আমি আহিছোঁ চাকি জ্বলাবৰ কাৰণে, কিন্তু এবাৰ কৰোণাৰ কাৰণে নিয়ম সলনি কৰি দিছে, এবাৰ চাকি নিজাববীয়াকৈ জ্বলাবলৈ দিয়া নাই। আগতে যেনেদৰে আমি চাকি জ্বলাইছিলোঁ তেনেদৰে এবাৰ নিয়ম নাই, এবাৰ ডাঙৰ ডাঙৰ চাকি কেইগছমান দি থোৱা আছে, তাতে কেৱল তেলহে ঢালিবলৈ দিছে, চাকি তেওঁলোকে জ্বলাই দিয়া আছে, কেৱল তেল ঢালিবলৈ দিছে আৰু নিজাববীয়াকৈ দিয়া নাই। আৰু সেইটো উচিতো হয়, কাৰণ যিটো হাৰত কৰোণা বাঢ়িছে সেইটো হাৰত এনেদৰে জনসমাগম হোৱাটোতো মানে একেবাৰে মানে বেয়া কথা, গতিকে তেওঁলোকে যিটো পদক্ষেপ লৈছে অতিকৈ প্ৰশংসনীয় পদক্ষেপ হয়। এনেদৰে আমি তেল ঢালি দিছিলোঁ তাতে চাকি গছতে। আৰু এয়া হৈছে নামঘৰৰ ভিতৰভাগৰ পৰিৱেশ, খুব সুন্দৰকৈ বনাই দিয়া হৈছে। আৰু ইয়াতে
আগৰ বছৰত আহিলে খুব মানুহ ভিৰ হয়, বাহিৰতো মানুহ বহুত থাকে, কিন্তু এবাৰ মানুহ একেবাৰে কম, যাৰ কাৰণে একেবাৰে মুকলি হৈ আছে নামঘৰটো। ইয়াত মানুহৰ সংখ্যা আগতকৈ বহুতেই কম হয়। আগতেতো ইয়াত মানে বহি থ'বলৈও জেগা নাথাকে যেতিয়া ভাদ মাহত আহোঁ, কিন্তু এইবছৰ মানে মানে কৰোণাৰ কাৰণেই হয় কিন্তু বহুত কম এবাৰ। তাৰ মাজতে আহিছে কিছুমান, একেবাৰে কমো নহয়, কিন্তু হ'লেও প্ৰতিবছৰে যিটো হাৰত ভিৰ হয় সেইটো হাৰত ভিৰ নাই। আৰু ইয়াতে আমিও অলপ সময় অকণমান সময় ৰখিলোঁ, যিহেতু এইবাৰতো মানে বহুত সোনকালেই হ'লে, আগৰ বছৰ হ'লেতো বহুত দেৰি হৈ যায়গৈ, নাম গোৱাই তাৰপিছত প্ৰসাদ দিয়ে, কিন্তু এইবাৰ তেনেকুৱা একো পৰিৱেশ নাই। আৰু আমি ভাবিলোঁ যে খুৰীটোকে চাই আহোঁগৈ, খুৰীটো ওচৰতে আছে আৰু তাতে বহুত ডাঙৰ ডাঙৰ কাছ আছে বুলি শুনিছোঁ, গতিকে পুখুৰীটো চাবলৈ গৈছোঁ। এজনী ভণ্টিক মই মানে ভণ্টি ধৰিবই পৰা নাই, মানে একদম মানে মা সমানেই হৈ গৈছে চাদৰ মেখেলা পিন্ধি। কি আছে ইয়াত, কি আছে? ইয়াত কাছ আছে দি গৈ আছোঁ, প্ৰসাদ লৈ ঘৰলৈ যামগৈ উঠি। আৰু এতিয়া আহিছোঁ প্ৰসাদ ল'বলৈ। প্ৰসাদ ল'বলৈ এনেদৰে লাইন কৰি দিয়া হৈছে, মানে এনেকৈ মানুহে লাইনত গৈ গৈ প্ৰসাদ ল'ব পাৰে। আৰু দেউতা গৈছে প্ৰসাদ ল'বলৈ, আমি যোৱা নাই, আমি এইখিনিতে ৰখি আছোঁ। বহুত ভিৰ কৰাটো বেয়া কথা, সেইটো কাৰণে আমি এইখিনিতে ৰখি আছোঁ, প্ৰসাদ লৈ আহিব। গ'ল, এতিয়া আমি গাড়ীৰ ওচৰলৈ গৈ আছোঁ, হৈয়ে গ'ল আৰু। এতিয়া ইয়াত বিশেষ একো কাম নাই, কাৰণ আগৰ নিচিনাকৈ ইয়াত নামত বহিবলৈও নিদিয়ে, সেইটো কাৰণে এতিয়া আমি ঘৰলৈকে যাওঁ। আৰু ইয়াত কৰোণাৰ কাৰণেও সাৱধানতা বহুত বেছিকৈ লোৱা দেখিছোঁ, আৰু মাস্ক পিন্ধি থাকিবলৈ গৈছে ভিতৰত। আৰু কৰোণাৰ কাৰণে ইয়াত ধূপ চাকি মানে অকল তেল দিবলৈ দিছে, জ্বলাবলৈ দিয়া নাই নিজে গৈ পেলাই। এইটো হৈছে গাড়ী থকা জেগা য'ত গাড়ী ৰাখিব পাৰি, মানুহ সুবিধাৰ কাৰণে বহুত ডাঙৰকৈ বনাই দিছে জেগাটো, যাতে বহুত কেইবাখনো গাড়ী একেলগে ৰাখিব পাৰে। আৰু বৰ্তমান কৰোণাৰ কাৰণে ইয়াত আগৰ যিটো ভিৰ আছিলে সেই ভিৰটো নাই ইয়াত বৰ্তমান, মানুহৰ সংখ্যা বহুত কম। এইফালে ডাঙৰ গাড়ী ৰখাৰ সুবিধা দিছে আৰু এইফালে সৰু গাড়ী ৰখাৰ সুবিধা দিছে। আৰু আমি গাড়ী ওচৰ পালোহি, এতিয়া গাড়ীত বহোঁগৈ। মই ঘৰলৈ গৈ আছোঁ আৰু ইয়াতে গাড়ীখন ৰখালে, কিবা এটা দোকানৰ পৰা আনিবলৈ কৈছে, সেইকাৰণে আমি বহি আছোঁ, এতিয়া আমি ঘৰলৈ গৈ আছোঁ। হাই কৈ দে, হাই। এয়া দেখিবলৈ চেলফি মৰাত বিজি মায়ে আগত। আৰু ইয়াৰ পৰিৱেশটো খুব ধুনীয়া, ফটো মৰাৰ একদম ভাল লোকেশ্যন হয়।
আৰু আমি পুনৰ ঘৰলৈ উভতি আহিছোঁ। আৰু বতৰটো আচলতে বেছি ডাৱৰীয়াও নহয়, বেছি ৰ'দো নহয়, আৰু ফুৰা চকা জাৰ্ণি কৰিবৰ কাৰণে ভালেই হয়, বতৰটো ইমান বেয়াও নহয়। আৰু এইখিনিতে আপোনালোকক যিটো নগা পাহাৰ, সেই নগা পাহাৰটো ইয়াৰ পৰা দেখিয়ে আপোনালোকে হয়তো ইয়াত কেমেৰাত নেদেখিব পাৰে, মই যিটো ৰঙা চিনেৰে দেখাই দিছোঁ সেইখিনিতে আছে। কেমেৰাত ইমান ভালকৈ উঠা নাই। আৰু এইজনী ভণ্টি, তাই পূৰা চিপছ খোৱাত ব্যস্ত। আমি এতিয়া পাইছোঁহি লাহতী, তাৰপৰা আহি পালোহি, আৰু ৰাস্তাত একো ব্লক কৰা নহ'লে। আৰু এতিয়া গৈ আছোঁ মামা ঘৰলৈ, আৰু ভাবিলোঁ যে পূজাৰ কাৰণে তাতো এবাৰ সোমাই হ'ব। আৰু এতিয়া আমি ৰখিছোঁ অলপ, কিবা আনিবলৈ গৈছে দোকানৰপৰা। মামা ঘৰ আহি পালোহি আৰু ইয়াতে বহি আছোঁহি, মানে বম ভোক লাগিছে। ইয়াত কিবা এটা বনাব মানে ভাত বনাইছে, ভাত খাম ভোক লাগিছে, কাৰণ ৰাতিপুৱা মই খিচিৰি খাই গৈছিলোঁ, তাকো মই অলপ খাই গৈছিলোঁ, আৰু পেট নভৰিলে আৰু ধৰক একোৱে খোৱা নাই, সেইকাৰণে ভোক লাগিছে। ইয়াতে কিবা এটা খাই ল'ম। আৰু বতৰটো ইমান বেয়া কৰি হৈছে, তাত আকৌ বতৰটো ভাল আছিলে, ৰ'দে দি আছিলে, কিন্তু ইয়াত আকৌ বতৰটো পূৰা ক'লা কৰি আহিছে মানে। আজিকালি বতৰ মানে একো ধৰিবই নাই। আৰু এতিয়া মানে কি হ'ল, ৰাস্তাত আহোঁতে মোৰ ইমানেই বেছি গা বেয়া লাগিলে, সেইটো কাৰণে মই একো ভিডিঅ' নকৰিলোঁ, মানে মোৰ বম বমি লাগিলে। আৰু সেইবাবলৈ ভাবিলোঁ যে একো ভিডিঅ' নকৰোঁ, মোক শুই দিলোঁ একেবাৰে, চুলিখিনি একো অৱস্থা নাইকিয়া সকলোকে। আৰু ইয়াত আৰু অলপ দেৰি থাকিম, আৰু এঘণ্টা, এঘণ্টা নহয় এঘণ্টামান থাকিম, আধা ঘণ্টা থাকিম। আৰু ভাত খাবলৈ মাতি আছে, ভাত খাম। ফাইনেলি সি ঘৰ পালোহি, আৰু বহুত দেৰি হৈ গ'ল, মানে 6:30 বাজিলে, আন্ধাৰ হৈ গ'ল পূৰা। আৰু আজি দেৰিকৈ গৈছিলোঁ যিহেতু আমাৰ ঘৰলৈ, সেইটো কাৰণে অলপ দেৰি থকা হ'ল, তাত এঘণ্টামান থাকিলোঁ, বেছি দেৰি থকা নাই, 6:30 গৈ পাইছিলোঁগৈ। আৰু তাৰপাছত আৰু তাত মই বেছি ব্লগ কৰি থকা নাই, কাৰণ ইমান দেখাবলগীয়া একো নাই তাত, ঘৰৰ মানুহখিনি। আৰু আপোনালোকক ইয়াৰ আগৰ ব্লগটোত মই মামা ঘৰ এটা ব্লগ দিছিলোঁ, তেতিয়াও মই গৈছিলোঁ, সেইটো কাৰণে মই আকৌ ইমান ব্লগ কৰি থকা নাই, তাত কথাই পাতিছে, সেইটো কাৰণে নাই কৰা ব্লগ। সেইটো কাৰণে আজিৰ দিনটো মই ব্লগটো মই ইমানতে সমাপ্ত কৰিব বিচাৰিছোঁ, নহ'লে ব্লগটো বহুত বেছি দীঘল হৈ যাব, আপোনালোকে চাই চাই আমনি লাগি যাব। আৰু আজিৰ ব্লগটো কেনেকুৱা পালে মোক জনাবলৈ নাপাওঁ সেইবোৰ, কিন্তু আজি ৰাতিপুৱাৰ পৰা ব্লগটো আৰম্ভ কৰিছোঁ। আৰু আমাৰ ঘৰৰ আজি পূজা, তাৰপিছত নামঘৰ গ'লোঁ, সেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ এই ব্লগটো চাই ভাল পালে, আৰু যদি ভাল পালে তেতিয়াহ'লে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব যে আপোনালোকক মোৰ ব্লগটো চাই কেনেকুৱা লাগিলে। আৰু পুনৰবাৰ এটা নতুন ব্লগ লৈ আৰু এটা ৰেচিপি ভিডিঅ' লৈ মই আপোনালোকৰ সন্মুখত পুনৰবাৰ হাজিৰ হ'ম।